Hello dear students and welcome to the official channel of 24/7 Northeast. Swagatam jana sokolke 24/7 Northeast official YouTube platform leke with me Shubham sir, your English faculty here on this platform. Students apnalokor hoite B.Ed পৰীক্ষাৰ মই syllabusৰ আটাইতকৈ গুৰুত্বপূৰ্ণ topics গুটেই জানিবলগীয়া concepts গুটেইখিনি ডিসকাস কৰি লৈ আহি আছো এই playlist series-টোত আৰু আপোনালোকে ইতিমধ্যে grammar vocabulary এই দুটা major sections-ৰ আপোনালোকে important classes এই playlist series-টোত মোৰ হৈতে আপোনালোকে পাই গৈছে জুনে জুনে এতিয়ালৈকে এই প্লেলিষ্টৰ আগৰ ক্লাছেছবোৰ চোৱা নাই মই আপোনালোকক ৰেকমেন্ড কৰিম যে আপোনালোকে প্লেলিষ্টটো সেভ কৰি লওক আপোনাৰ নিজৰ YouTube প্ৰফাইলত আৰু আপোনালোকে প্লেলিষ্টৰ আগতে যিখিনি ক্লাছেছ মই কৰাইছো সিৰিয়ালি আপোনালোকে গোটেইখিনি ক্লাছেছ চাই যাওক আৰু আজি এই ক্লাছটো আপোনালোকে এটেন্ড কৰিব পাৰে তাৰ পিছত আজি এই ক্লাছটো হৈছে ষ্টুডেন্টস কম্প্ৰিহেনচনৰ বাবে passagesৰ বাবে সো আপোনালোকে যদি কম্প্ৰিহেনচন প্যাসেজত অসুবিধা অনুভৱ কৰে বা আপোনালোকে যদি অলপমান নাৰ্ভাস ফিল কৰে বা আপুনি যদি কম্প্ৰিহেনচন স্কিলছত নিজৰ ওপৰত নিৰ্ভৰ কৰিবলৈ এতিয়াও কমফৰ্টেবল নহয় তেনেহলে আজি এই সেশনটো অলপমান আপোনালোকে ভালকৈ মন দি চাওক মনোযোগ দি চাওক ৰিডিং প্ৰেক্টিছ অলপমান ডেভেলপ কৰক আজি আপুনি মোৰ হৈতে আৰু আজি কম্প্ৰিহেনচন প্যাসেজেছ যিকিটা আছে হেকিটাৰ আপোনালোকে এটা প্ৰেক্টিছও কৰিব questions কেটা সলভ কৰিবলৈ আপোনালোকে দেখিব যে আপোনালোকৰ ৰিডিং কম্প্ৰিহেনচনটো ডেফিনেটলি ডেভেলপ হ'ব আৰু আপোনালোকে পাৰিব কাৰণ যদি গ্ৰামাৰ ভোকাবুলাৰিখিনি আপোনালোকে ভালেখিনি ডেভেলপ কৰিছে আৰু যদি ৰিডিং হ্যাবিটটো অলপমান আপোনালোকে ডেভেলপ কৰি লয় তে আপোনালোকে ডেফিনেটলি কম্প্ৰিহেনচন প্যাসেজবোৰ আৰামছে সলভ কৰিব পাৰিব জাস্ট কথাটো হ'ল এক্সামত কম্প্ৰিহেনচন প্যাসেজেছ সলভ কৰাৰ লগতে কম টাইমৰ ভিতৰত সলভ কৰিব পৰাটো হেতুৱে চ্যালেঞ্জটো আপুনি তাৰ মানে কোৱেশ্চনছবোৰ সলভ কৰোতে কিমান টাইমৰ ভিতৰত সলভ কৰিব পাৰিছে হেতু এটা ইম্পৰ্টেন্ট বস্তু হৈ পৰিছে কম টাইমৰ ভিতৰত সঠিক আনসাৰ দিব পাৰিলে ভাল সো ব্লগ ষ্টাৰ্ট কৰি দিছো সেশনটো এবাৰ কৰিছো আমাৰ ইয়াত 24/7 এপটোৰ বিষয়ে এপৰ লিংকটো এই ভিডিওটোৰ কমেন্ট সেকশনত আপোনালোকে গলে মোৰ টেলিগ্ৰাম গ্ৰুপটোৰ লিংকটো পাই যাব ডেসক্ৰিপচন বক্সত গলে এই এপটোৰ লিংকটো পাই যাব সো এপত গৈ আপোনালোকে ইয়াৰে সকলো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সৰ লাভ উঠাব পাৰে আৰু আজি মই ভিডিওটোৰ শেষৰ পিনে আপোনালোকক এটা সুন্দৰ এটা অপৰচুনিটি এটা জনাম যোনটো আপোনালোকে লাভ উঠাব পাৰিব বৰ্তমান আমাৰ আদাৰ ইনফৰমেশ্যনৰ এপৰ মাধ্যমেৰে হেতু মই ভিডিওটোৰ এন্ডত আপোনালোকক জনাই দি আছো লেটস টেক আ লুক এট দ্য ফাৰ্স্ট প্যাসেজ হিয়াৰ ষ্টুডেন্টস মই এটা বস্তু আপোনালোকক এটো ৰেকমেন্ড কৰিম যে তে আপোনালোকে এক্সামত প্যাসেজ এটা পায় ন সলভ কৰিবলগীয়া হয় ডাইৰেক্টলি প্যাসেজটো পঢ়া ষ্টাৰ্ট দিয়াৰ আগতে বা ডাইৰেক্টলি কোৱেশ্চনছলৈকে জাপ মাৰি যাও কোৱেশ্চনছ কেটা সলভ কৰা আৰম্ভ কৰো তাৰ পিছত হেতু কৰাতকৈ জাস্ট এবাৰ চাব যে প্যাসেজটোৰ লেংথটো কেনেকুৱা জাস্ট চেক দ্য প্যাসেজ লেংথ ওয়ান্স ঠিক আছে যে কিমান দীঘলীয়া প্যাসেজ যাতে এটা আইডিয়া পায় যে আমাৰ টাইম হ'ব নাই গোটেই প্যাসেজটো পঢ়িবলৈ ৰাইট আৰু তাৰ পিছত আপোনালোকে এবাৰ জাস্ট এটো বস্তু চাব যে কোৱেশ্চনছ কেটা কেনেকুৱা আহিছে what did Lily discover in the hidden clearing in the woods what was inscribed on the back of the mysterious locket এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ আহি আছে ন সো তাৰ মানে কোৱেশ্চনছ বিলাক কেনেকুৱা জানে ডাইৰেক্টলি প্যাসেজটোতে কিবা আছে লিখা এটা যোনটোত আনসাৰটো সোমাই আছে কাৰণ কোৱেশ্চনটো পঢ়ি মই বুজি পাইছো এটো উত্তৰটো এনেকুৱা নহয় যে মই নিজে নিজৰ পিনৰ পৰা দিব পাৰিম প্যাসেজটোত কৰবাত না কৰবাত ডেফিনেটলি এক লাইন কথা কিবা লিখা থাকিব যোনটোৰ পৰা মই আনসাৰটো পাই যাম এই কোৱেশ্চনটো আনসাৰ দিবলৈ এনেকুৱা কোৱেশ্চনছ বিলাক মই ডাইৰেক্ট কোৱেশ্চনছ বুলি ক্লাসিফাই কৰিবলৈ সাজেষ্ট কৰো আপোনালোকক ডাইৰেক্ট কোৱেশ্চনছ থাকিলে ইটস ইউজুৱেলি ইজিয়াৰ কাৰণ আপুনি প্যাসেজটোত গৈ ডাইৰেক্টলি আনসাৰটো বিচাৰিব পাৰিব জাস্ট জানিব লাগিব যে প্যাসেজটো যদি বহুত দীঘলীয়া হয় ন তাৰে কোন দখৰত হে আনসাৰটো সোমাই আছে হেতু কাৰণে আপুনি যদি পঢ়ি আছে প্যাসেজটো এবাৰ বহুত মনোযোগ দি পঢ়িব যাতে বুজি পায় যে কোনটো প্যাৰাগ্ৰাফত কি ইনফৰমেশন দিয়া আছে যাতে আপোনালোকে যদি আনসাৰটো বিচাৰি আহিব লগা হয় ন আকৌ উভতি প্যাসেজটো লেকে আপুনি জানে কোন দখৰত কোনটো ইনফৰমেশন আছে হেতু বস্তু আপোনালোকে মাইন্ডত ৰাখিব ঠিক আছে সো নাও লেটস স্টাৰ্ট দিস ইয়েস পল্লবী এই ভিডিও সিৰিজটো গুটেইখন আমাৰ ইউনিভাৰ্সিটিৰ এন্ট্ৰেন্স এক্সামছৰ কাৰণে B.Ed এন্ট্ৰেন্স আপুনি যদি যিকোনো ইউনিভাৰ্সিটিৰ পৰা যিকোনো ইউনিভাৰ্সিটিৰ এন্ট্ৰেন্স এক্সামটো নিদিয়ক কিয় আপুনি এই ক্লাস সিৰিজটো চাও পাৰে মই কোনো এটা পাৰ্টিকুলাৰ ইউনিভাৰ্সিটি বুলি ধৰি দিয়া নাই you can watch this for all B.Ed entrance exams okay so let's read this once upon a time in a quaint little village nestled in a picturesque valley there lived a young girl named Lily she was known for her adventurous spirit and her deep curiosity one sunny afternoon while exploring the woods that bordered the village, Lily stumbled upon a hidden clearing. In the center of this secret meadow, she found an old oak tree with a peculiar nook. In that nook, half buried in the earth was a mysterious locket, ornate and gleaming with intricate designs. Lily carefully unearthed it, and as she held it in her hand, she felt a strange connection to this forgotten piece of jewelry. Etu hoise first paragraph to. Ta mane ki bujaise yate? Ta mane yate first paragraph to kole
যে এইটো এটা ষ্টৰী বেসিক্যালি ৰাইট আমি ফাৰ্স্ট প্যাৰাগ্ৰাফটো পঢ়িয়ে বুজি পাইছো দিস ইজ আ ষ্টৰী ষ্টৰীটোত কি কৈছে এখন কুইন্ট ভিলেজ আছিলে কুইন্ট মানে কি কুইন্ট মানে সৰু কিন্তু খুব সুন্দৰ জায়গাটো বহুত বেছি ভাষ্ট নহয় কিন্তু খুব সুন্দৰ আছিলে বিউটিফুল picturesque word to ইয়াতে যে ইউজ কৰিছে this is basically a synonym for this word quaint আৰু picturesque basically similar meaning হয় so যদি দুইটা wordতে আপোনাৰ meaningত কিবা অসুবিধা আছে বুজক যে এইটো meaningটো হৈছে beautiful ঠিক আছে charming beautiful এই words বিলাক ইউজ কৰিব দেখিবলৈ খুব সুন্দৰ তেনেকুৱা জায়গাক আমি quaint ক'ব পাৰো picturesque ক'ব পাৰো ঠিক আছে nestled মানে কি nestled মানে হি তাতে জিৰাই আছে বা তাতে হি placed it's placed in a picturesque valley হেনেকে লিখিব বিচাৰিছে located basically nestled তাৰ মানে valley এটা কেনেকুৱা হয় valley টো ন valley shape generally এনেকুৱা হয় যে দুই সাইডে এনেকুৱা উখ পাহাৰ থাকিব right it's like a basin basically basin এটাৰ নিচিনা valley shape টো হদায় so দুই সাইডে বলে পাহাৰ আছে এই ডখৰত চাৰিওপিনে পাহাৰেদি আগৰিছে এই জায়গাটো this is called a valley right আগৰি ধৰিছে ন এটা চৰাইৰ যেন একদম নেস্ট এটা হেনেকে আছে এই জায়গাটো so the village is here হেতু বুজাইছে village টো ইয়াতে আছে so the village is nestled in a valley হেনেকে কৈছে nestled বুজি পাইছে তাতে জিৰাই আছে তাতে located there lived a young girl named Lily বুলি এজনী ছোৱালী আছে তাই ষ্টৰীটো পঢ়িবলৈ গৈছো এতিয়া she was known for adventurous spirit deep curiosity তাই বহুত তা মানে জানিবলে খুব ইচ্ছা আছিল তাই বস্তুবোৰ নতুন নতুন বস্তু জানিবলে তাই খুব ইচ্ছা সো কিউৰিয়াছ ছোৱালী এজনী তাই adventurous spirit এটা আছে one study after while exploring the woods that bordered the village bordered মানে village খনৰ চাৰিওপিনে woods আছে woods মানে কি basically জংগল ঠিক আছে village টো যত আছে গাওখন যত আছে তাৰে perimeter টো basically এখন জংগল হয় woods is the woods so Lily stumbled upon মানে কি to accidentally find something আপুনি হেতু বিচাৰি যাও বুলি বিচাৰি যোৱা নাই কিন্তু আপুনি এডে খুসকাৰি থাকোতে বা ইফাল ইফাল কৰি থাকোতে আপোনাৰ চকুৰ আগত কিবা এটা বস্তু পৰিলে ৰাইট accidentally আপুনি বিচাৰি পালে কিবা এটা বস্তু হেতু কোৱা হয় that you stumbled upon something তাই উজুটি খাই যোৱা নাই এনে যদি কও Lily stumbled and fell তাৰ মানে লিলিয়ে উজুটি খাই পৰি গল but Lily stumbled upon something তাৰ মানে তাই accidentally কিবা এটা বস্তু বিচাৰি পালে ঠিক আছে তাই বিচাৰি যাম বুলি বিচাৰি যোৱা নাছিলে হেতু so to find something out of nowhere suddenly find something that you weren't looking for that is stumbled upon a hidden clearing মানে কি জঙ্গল কেনেকুৱা ঘন গছেৰে ভৰ্তি হৈ থাকে it's basically there's a dense pack of trees কিন্তু তাৰ মাজত যদি এটা ওপেন স্পেস এটা পাইছে আপুনি তেতিয়া কোৱা হয় যে এটা ক্লিয়াৰিং এটা বিচাৰি পাইছে তাৰ মানে বহুত ঘন গছৰ মাজেৰি গৈ আপুনি এটা ওপেন এৰিয়া এটা পালে it's called a clearing in the center of the secret meadow মানে হৈছে এখন পথাৰ ঠিক আছে তাৰ মানে জঙ্গলৰ মাজত এখন মুকলি এৰিয়া এটা অলপমান পাই গল পথাৰ এখনৰ নিচিনা হেতু meadow বুলি ৰেফাৰ কৰিছে she found an old oak tree একদম পুৰণি গছ এডাল দেখা পাইছে with a peculiar nook মানে কি nook cranny corner এই words বিলাক যে ইউজ কৰা হয় ন ইয়াৰ মিনিং টো হৈছে তাৰ মানে এটা ফাক এটা বিচাৰি পালে কৰবাত বা এটা কৰ্নাৰ এটা বিচাৰি পালে কৰবাত দুটা বস্তু এনেকে দুডাল গছৰ ঠাৰি আহি লগ লাগি পেলাই বুলে বা গছৰ ট্ৰাংকটোৰ মাজত কিবা এটা স্পেস এটা সৰুকে বনি আছে হেতু nook বুলি কয় ভাজভুজৰ মাজত যেতিয়া এটা অলপমান জায়গা থাকে it's called a nook it's called a cranny হেনেকে কোৱা হয় ঠিক আছে nooks and crannies বুলি কয় সেই কাৰণে ইংৰাজীত nooks and crannies তাৰ মানে ব্যস্ত জায়গাৰ মাজত বুলে কিবা এটা সৰু চুক এটা কৰবাত ব্যস্ত চহৰ এখনৰ মাজত বুলে কৰবাত সৰু গলি এটাৰ মাজেৰে গৈ পেলাই এটা বুলে এটা শান্ত জায়গা এটা it's called a nook cranny হেনেকে কোৱা হয় ঠিক আছে ইয়াতে হেতু কৈছে গছডালৰ বহুত ট্ৰাংকস এন্ড ব্ৰাঞ্চেছৰ মাজত কৰবাত ভাজ এটাত বা ৰুটছৰ ভাজৰ মাজত এটা কিবা এটা সৰু ফাক এটাত কিবা এটা বস্তু বিচাৰি পাব এতিয়া peculiar nook বুলি কৈছে peculiar মানে out of the ordinary ঠিক আছে strange তাৰ মানে in that nook half buried in the earth half buried মানে কি পুৰা ঢাক খাই থকা নাই আধা আধৰুৱাকে ঢাক খাইছে আধা হুনিয়াকৈ ঢাক খাই আছে বস্তুটা অলপমান উলাই আছে অলপমান ঢাক খাই আছে মাটিৰ তলত তেনেকুৱা half buried in the earth was a mysterious locket চিনি পায় ন ডিঙিত পিন্ধে যে pendant locket right তেনেকুৱা locket এটা বিচাৰি পেলাই ornate and gleaming with intricate designs ornate মানে কি খুব ধুনিয়াকে ornamentation কৰি পেলাই সজোৱা হলে ornate বুলি কয় মানে very well decorated ঠিক আছে with and gleaming মানে কি জিলিকি আছে it's gleaming glistening বা আপুনি ক'ব পাৰিব shining right with intricate designs intricate মানে খুব মিহি ডিজাইনস আছে তাতে ঠিক আছে এনে random কে কিবা বস্তু বনাই থোৱা নাই জেনাৰেল কে বহুত মানে meticulously ডিজাইন কৰা হৈছে বস্তুটো Lily carefully unearthed it unearth কৰা মানে কি মাটিৰ পৰা উলিয়াই আনিলে মাটিৰ মাজত দাব খাইছিল মাটিৰ তল দাব খাইছিল তাক উলিয়াই আনিলে unearth কৰিলে earth dirt তাৰ মাজৰ পৰা উলিয়াই আনিছে unearthed it and as she held it in her hand she felt a strange connection কিবা এটা তাই ক'ব নোৱাৰাকে কিবা এটা তাই হে লকেটৰ লগত এটা কানেকশন এটা অনুভৱ কৰিলে তাই এই
জুৱেলাৰী পিছটোৰ লগত ফৰগটন বুলি এইটো কাৰণে লিখিছে কাৰণ তাতে কোনোবা এৰি থৈ গুচি গৈছিলে পাহৰি গৈছে নিজৰ সেইটো বস্তু হেৰাইছে বুলি বিচাৰিও নাহিলে ইট ৱাজ লেফ্ট ফৰগটন সেইটো সেন্সত কৈছে সো নাও ইউ আন্ডাৰষ্টেণ্ড দ্য ফাৰ্ষ্ট পেৰাগ্ৰাফ গোটেই ৱৰ্ডছবিলাক মই ডিছকাছ কৰি দিছোঁ ৰাইট আই হোপ আপোনালোকে ফ'ল' কৰিছে মই কিয় এইবিলাক বুজাই দি গৈছোঁ বিকজ আই ৱান্ট ইউ টু ডেভেলপ ইউৰ ভোকাবুলাৰী এজ ৱেল এই ৰিডিং হেবিটটোৰ মেইন বস্তুটো এইটো comprehension solve কৰিম আমি yes we will do the MCQs but reading comprehension আপুনি প্ৰেক্টিছৰ টাইমত যেতিয়া কৰি আছে ন your reading habit should develop reading habit to develop কৰা মিনিংটো এইটো যে আপুনি এনেই পঢ়ি দিয়া নাই words বিলাক বুজি আছে phrases বোৰ বুজি আছে কেনেকৈ phrases বোৰ ইউজ কৰিছে sentence বোৰ কেনেকৈ structure কৰিছে কেনেকৈ বেলেগ বেলেগ ধৰণৰ words ইউজ কৰিছে এটা scenery এটা আপোনাৰ মাইণ্ডত ইমেজ এটা ক্ৰিয়েট কৰি দিবলৈ এই বস্তুটো যাতে বুজিব পাৰে then you get comfortable with the language then your vocabulary develops your comprehension develops ultimately ঠিক আছে Coming to the next passage now, so next paragraph now. Back in her cottage, এটা cottage হলে তাই নিজৰ ঘৰলৈ উভতি আহিছে ঠিক আছে লিলিয়ে so Lily examined the locket more closely. It was made of silver with a hint of gold. তাৰ মানে mainly silver দিয়ে বনোৱা লকেটটো কিন্তু অকণমান তাতে গোল্ডৰ অলপমান ইউজেজ কৰা আছে তাতে অলপমান গোল্ড ইউজ কৰিছে বনাওতে লকেটটো with a hint of কাৰণে hint মানে অকণমান এলিমেন্ট এটা আছে তাতে বহুত বেছি নহয় and its surface was adorned with delicate engravings of leaves and flowers. তাৰ মানে পাত আৰু ফুলৰ ডিজাইন তাতে কাটি কাটি বনাই থোৱা আছিল এনগ্ৰেভ কৰা আছিল ৰাইট adorned মানে কি decorated with adorned with means decorated with all right on the front there was an image of a crescent moon and on the back an engraving read to the one who seeks the truth crescent moon কাশী জোনৰ এটা তাতে ফ্ৰন্ট সাইডৰ এটা ইমেজ এটা আছিল আৰু বহুত ডেলিকেট এনগ্ৰেভিংছ তাৰ মানে বহুত মিহিকৈ কোনবাই বহুত মনোযোগ দি পেলাই বনাইছে যাতে ড্যামেজ হৈ নাযায় বস্তুটো বহুত মিহিকৈ এটা এনগ্ৰেভ কৰিছে ডিজাইনটো বনাইছে সেইটো কৈছে আৰু এটা এনগ্ৰেভিং লিখা আছিল লকেটৰ বেক সাইডে এনেকৈ কাটি কাটি তাতে এনগ্ৰেভ কৰি কৰি লিখা আছিল যে টু দ্য ওৱান হু সিক্স দ্য ট্ৰুথ এনেকৈ লিখা আছে লকেটটো তাৰ মানে সেই মানুহজনৰ বাবে যোনে কিবা এটা প্ৰকৃত সত্য এটা বিচাৰিব চেষ্টা কৰিছে তেনেকৈ লিখা আছে সো দ্য লকেট was sealed tightly বন্ধ হৈছিল বহুত টাইটকৈ and Lily couldn't open it no matter how hard she tried লকেটটো মানে খুলিব পৰা লকেট এই যে আপোনালোকে চিনেমাই তুমি দেখা পায় দুখন ফটো থাকে লকেটৰ ভিতৰত ৰাইট গিৰিয়েক ঘৈণীয়েকৰ ফটো থাকিব সেনেকুৱা টাইপৰ বাট লকেটটো তাই খুলিব পৰা নাই কাৰণ বহুত টাইটলি লক হৈ আছিল সো she thought যে কিবা ধৰণৰ তাতে মেছেজ বা কিবা ইম্পৰ্টেন্ট কিবা থাকিব ভিতৰত সো the locket was sealed tightly she could not open it right Lily couldn't open it So now coming to the next paragraph. Determined to solve the mystery, Lily embarked on a quest to find someone who could open the locket. She asked the village blacksmith, the wise old woman who lived on the hill, and even the town's mayor, but none of them could unlock its secrets. Feeling a bit discouraged, Lily spent her days reading about ancient relics and searching for clues in the library. See, now, Lily was determined, to solve for him. I want to open the locket. I want to see what's inside. So তাই বিচাৰিলে যে কোনে হেল্প কৰিব পাৰিব গাঁৱৰ ব্লেকস্মিথৰ তাত গ'ল ব্লেকস্মিথছ ডেভেলপ টুলছ ৰাইট সিহঁতে হাৰ্ডৱেৰ টুলছ এইবিলাক বনায় এজনী কোনোবা বুঢ়ী মানুহ আছিলে তেওঁৰ তাত গ'ল তেওঁ কিবা জানে নেকি তেওঁ সুধিবলৈ টাউনৰ মেয়ৰজনৰ তাত গ'ল তেওঁ কিবা জানে নেকি সুধিবলৈ কোনো একো হেল্প কৰিবলৈ তাইক সেইটো আনলক কৰি দিবলৈ চ' তাই অলপমান ডিছকাৰেজ ফিল কৰিলে অলপমান নিৰাশাৰ অনুভৱ কৰিলে তাই তাৰপিছত কিতাপ পঢ়িবলৈ গ'ল লাইব্ৰেৰী যে ক'ৰবাত কিতাপত কিবা ইনফৰমেশ্যন পাওঁ নেকি ঠিক আছে কিবা এনচিয়েন্ট ৰেলিক্স মানে পুৰণি ঐতিহ্যৰ বস্তু যেনেকৈ লকেটটো পুৰণি হয় সেনেকুৱা কিবা বস্তুৰ বিষয়ে কিবা ইনফৰমেশ্যন পাওঁ নেকি তাত ক'ৰবাত কিতাপত কিবা ইনফৰমেশ্যন পাই যাওঁ নেকি যে এই পাৰ্টিকুলাৰ লকেটটো কেনেকৈ খুলিব লাগে ৰাইট So one day, while immersed in an old book about mystical lockets, Lily came across a passage that mentioned the existence of a key of the heart. It said that this key could open the most stubborn of locks, but it was hidden within each person, waiting to be discovered. This newfound knowledge gave Lily a renewed sense of hope and determination. তো তেনেকৈ তাই কিতাপ পঢ়ি থকাৰ মাজত এদিন এখন কিতাপত তাই মগ্ন হৈ আছিলে ইমাৰ্চ হৈ থকা মানে মগ্ন হৈ থকা ঠিক আছে পুৰণি কিতাপ এখন তাই পঢ়িছিলে একদম মগ্ন হৈ পেলাই ইমাৰ্চড হৈ আছিলে তাতে তাই পালে যে there is something called the key of the heart হৃদয়ৰ চাবি কিবা তেনেকুৱা এটা বস্তু এটা আছে যোনটোৱে পৃথিৱীৰ আটাইতকৈ অকৰা তলাটোকো খুলি দিব পাৰে the stubborn of all locks সেইটোকো খুলিব পাৰে the most stubborn of locks could be opened with this key আৰু এনেকৈ কোৱা আছে কিতাপখনত যে এই চাবিপাত the key of the heart এইটো সব মানুহৰ প্ৰত্যেকজন মানুহৰ ভিতৰতে আছে it's within each person ঠিক আছে আৰু এইটো জাস্ট it's waiting to be discovered it's a discover কৰিবলৈহে বাকি মানুহবিলাকে সো এইটো নিউফাউণ্ড নলেজ তাৰমানে নতুনকৈ যোনখিনি নলেজ পালে তাই এইটো লৈ পেলাই তাই এটা নতুন উৎসাহ এটা পালে she found a renewed sense of hope and determination ঠিক আছে এইখিনি বস্তু এতিয়ালৈকে আমি ষ্টৰীটোত পালো বুজি পাই গৈ আছে ধুনীয়াকৈ সো নেক্সটখিনি আমি চাওঁ পুতুকে কি হৈ আছে
The next morning, Lily decided to visit the village's recluse, an elderly woman rumored to have deep knowledge of the heart. The recluse lived in a remote cottage surrounded by a lush garden. Lily knocked on the door and explained her quest. The old woman listened attentively and finally agreed to help. She told Lily that the key to opening the locket was hidden within her heart and that she needed to meditate on her truest desires and intentions. ঠিক আছে? এনেকৈ কোৱা হৈছে। So now see, যদি এইটো বস্তু কোৱা হৈছে যে recluse, তাৰ মানে কি? Who is the village recluse? Village recluse মানে কি? Village recluse মানে হৈছে, recluse is a person who stays by themselves. যোনে লোকৰ পৰা আঁতৰি আহি নিজৰ ভাগত নিজে বেলেগকে অকলে থাকে। So she has isolated herself. ঠিক আছে? সেই মানুহগৰাকী তাত গৈছে, বয়সস্থ মানুহ এগৰাকী। এইটো ভাবি পেলাই গৈছে তেওঁ বহুত কথা জানে, মানুহৰ হৃদয়ৰ কথা বহুত বুজি পায়, তেওঁ জানিব কিবা এটা ইনফৰমেশ্যন দিব পাৰিব about the key of the heart. So তেওঁ ঘৰলৈকে গ'ল, কটেজলৈকে গ'ল, আৰু তাতে তেওঁৰ ঘৰটোৰ চাৰিওপিনে এখন গাৰ্ডেন এখন আছে। There is a lush garden. Lush মানে খুব ভৰপূৰ গছ-গছনিৰে, গ্ৰীনাৰী আছে মানে বহুতখিনি, তেতিয়া lush বুলি কওঁ। So Lily knocked on the door and explained her quest. তাই কি বিচাৰি আহিছে, তাইৰ এডভেঞ্চাৰটো কি, তাই কি কোৱেষ্টত আছে, তাইৰ অবজেক্টিভটো কি, সেইটো বুজালে। কোৱেষ্ট মানে যে কি অবজেক্টিভ, কিবা এটা অবজেক্টিভ লৈ পেলাই আপুনি যেতিয়া কিবা এটা এডভেঞ্চাৰ যায়, ইটছ কল্ড এ কোৱেষ্ট। ঠিক আছে? So the old woman listened attentively, বহুত মনোযোগ দি শুনিলে, আৰু ফাইনেলি ক'লে যে ঠিক আছে মই হেল্প কৰিম। আৰু তেওঁ ক'লে যে তুমি যদি এই কি অফ দ্য হাৰ্টটো বিচাৰিব বিচাৰিছা, ইউ মাষ্ট মেডিটেট অন ইয়ৰ own desires and intentions. তোমাৰ ইচ্ছা কি, তোমাৰ উদ্দেশ্য কি, সেইটো তুমি অলপ নিজে মেডিটেট কৰিব লাগিব। সেইটো অলপ তুমি নিজে নিজৰ ভিতৰত এবাৰ নিজৰ ভিতৰতে তুমি জুমি চাব লাগিব। So finally কি ক'লে, Lily followed the recluse's advice. তাই ফলো কৰিছে এডভাইচটো। তাৰপিছত কি কৰিছে, sitting beneath the ancient oak tree where she had found the locket. সেই গছডাললৈকে উভতি গ'ল, তাই য'ত তাই লকেটটো বিচাৰি পাইছিলে, তাৰ গছডালৰ তলত বহি তাই মেডিটেট কৰাত লাগি গ'ল এখেতৰ কথা শুনি পেলাই। So she closed her eyes, focused on her heart's deepest desires, and as she did, she felt the locket warming in her hand. তাই যেতিয়া সেইটো কৰিলে মেডিটেশ্যনটো, তেতিয়া দেখিছে তাই লকেটটো তাইৰ হাতত গৰম হ'ব ধৰিছে। When she opened her eyes, she found the locket had sprung open. তাই যে চকু খুলি চালে যে কি কেনেকৈ গৰম হৈছে লকেটটো, দেখিছে যে লকেটটো নিজে নিজে খোল খাই গৈছে। It sprung open. Sprung open মানে এবাৰতে snapped open হৈ যোৱাৰ নিচিনাকে। Revealing a tiny folded parchment inside. তাৰ ভিতৰৰ পৰা কি ৰিভিল হ'ল, কি দেখা পালে তাই, যে ভিতৰত এখন সৰু কাগজৰ টুকুৰা আছে। Parchment মানে it's a piece of paper. With trembling hands, তাই ইমান মানে এক্সাইটেড হৈছিলে ন এইটো জানিবলৈ যে ভিতৰত কিবা আছে লকেটৰ। So her hands started trembling. তাই মানে এক্সাইটমেণ্টত ৰখিব পৰা নাই, trembling hands. She carefully unfolded it and read the message. সেই কাগজখনত কি লিখা আছে তাই পঢ়ি চালে। And the message was, the truth lies in the journey, not the destination. এই যোনটো ট্ৰুথৰ কথা কৈছিলে, the truth lies in the journey, not the destination, হেনেকে লিখা আছিলে। যে তাৰ মানে প্ৰকৃত সত্যটো কোনো এনেকুৱা এটা শেষৰ কিবা এটা পইণ্ট এটাত গৈ, জাৰ্ণি এটাৰ এণ্ডত গৈ পেলাই সেই পাবা যে তেনেকুৱা নহয়। তুমি যে জাৰ্ণিটোত গৈছা ন, সেই যাত্ৰাটোতেই তোমাৰ সেই প্ৰকৃত সত্যটো তুমি শিকি গৈ থাকিবা। চ' বেচিকেলি দ্য জাৰ্ণি ইজ মোৰ ইম্পৰ্টেণ্ট দেন ডেষ্টিনেশ্যন, তেনেকুৱা মেছেজ এটা লিখা আছিলে কাগজখনৰ ভিতৰত। ঠিক আছে? So basically the locket was probably left by someone who wanted people to understand something on a deeper philosophical level, or maybe just as an adventure for somebody to go on. And তাই সেই এডভেঞ্চাৰ হিচাপে লৈ পেলাই তাইও আই থিংক এটা তেনেকুৱা অলপমান আধ্যাত্মিক বা কিবা এটা স্পিৰিচুৱেল বা কিবা এটা ফিলচফিকেল লেভেলৰ এটা মেছেজ এটা ফাইনেলি পালে আফটাৰ হেভিং মেডিটেটেড। তাই যে মেডিটেট কৰিলে, তাই যে ইমান নিজৰ ডিজায়াৰ্ছ ইণ্টেনশ্যনছখিনি বুজি পালে, দেট ৱাজ দ্য ট্ৰুথ। এনেকুৱা নহয় যে লকেটটো খোল খালেহে কিবা এটা ট্ৰুথ পাব। দ্য জাৰ্ণি ইটছেল্ফ ৱাজ দ্য ট্ৰুথ। ঠিক আছে? The mystery of the locket was solved, but Lily realized that the real treasure was the journey of self-discovery she had undertaken. She understood that her quest had led her to understand her heart's desires and the power of her own determination. So, এইখিনি কথা মই মাত্ৰ বুজালো, লাষ্টত এণ্ডিংটো সেইখিনি কথা দিয়ে কৰিছে। ঠিক আছে? So now let's solve the questions. আহি গৈছো এতিয়া কোৱেশ্চনছলৈকে। আমি পঢ়ি চালো, বুজি চালো, আমাৰ এটা ৰিডিং প্ৰেক্টিছ এটাও হ'ল খুব সুন্দৰকৈ, ৰাইট? Now let's solve these questions and wrap up this passage. What did Lily discover in the hidden clearing in the woods? কি বিচাৰি পাইছিলে তাই? Woodsot কি বিচাৰি পালে? A hidden garden, an old oak tree, a mysterious book, a magic wand. চাওক, তাই বিচাৰিতো পাইছে এটা লকেট, কিন্তু ইয়াতে ফাৰ্ষ্ট আমাক সুধিছে যে ক্লিয়াৰিংটোত কি বিচাৰি পালে। ক্লিয়াৰিঙত গৈ পেলাই লকেট বিচাৰি পাই যোৱা নাছিলে। ক্লিয়াৰিঙত গৈ ফাৰ্ষ্ট তাই বিচাৰি পাইছে the oak tree. There was an old oak tree. This is what she found,
right? তাৰ পিছতহে গছডালৰ হিকিনহে তাই গৈ পেলাই লকেটটো বিচাৰি পেলে, right? Next one. What was inscribed on the back of the mysterious locket? Those of you watching live, what will be the answer here? কি হ'ব answer ইয়াতে? Yes? Yes, Kulendu, Julie. B is the answer. To the one who seeks answers. No, back of the locket কি লিখা আছিলে? লকেটৰ পিছপিনে লিখা আছিলে to the one who seeks the truth. আৰু লকেটৰ ভিতৰৰ কাগজখন লিখা আছিলে truth lies in the journey not the destination, right? truthৰ বিষয় আছিলে. So back of the mysterious locketত লিখা আছিলে এইটো বস্তু চাওক. The back and on the back an engraving read to the one who seeks the truth, right? So that is the answer. বুজি পাইছে? ঠিক আছে? So তাৰ মানে আমাৰ আনসাৰটো কি হ'ব? To the one who seeks the truth. হেতুটো আসলে গুডে ষ্টৰীটো. লকেটৰ পিছপিনে লিখা আছে to the one who seeks the truth. আৰু লকেটটো যেতিয়া খুল খালে ভিতৰত কাগজখন লিখা আছে the truth lies in the journey not the destination. ঠিক আছে? So C is your answer. Next one. Who did Lily seek help from in opening the locket? The village blacksmith, the wise old woman on the hill, the town's mayor, all of the above. কি হ'ব আনসাৰটো? তাই কাৰ পৰা সহায় বিচাৰিলে লকেটটো খুলিবলে? লকেটটো খুলিবলে তাই কাক গৈ পেলাই ক'লে হেল্প লাগে বুলি যে মই নিজে খুলিব পৰা নাই লকেটটো ক্যান ইউ গাইজ হেল্প আপুনি জানে নেকি এটো কেনেকৈ খুলিব পাৰি কাক খুদিছিলে the passage said যে চাই সবকে গৈ খুদি ফুৰিছিলে প্ৰথমতে যে যাক গৈ খুদিব পাৰে ব্ল্যাকস্মিথক গৈ খুদিলে যোনে টুলস হাৰ্ডৱেৰৰ কাম কৰিছে হি জানিব নেকি যে কেনেকৈ খুলিব লাগে ৰাইট কোনবা এজনী বয়সস্থ বুদ্ধিয়ক মাইকী এজনী আছিল মানুহ এগৰাকী আছিল কৰবাত পাহাৰ এখনৰ ওপৰত তেওঁক গৈ খুদিলে টাউনৰ মেয়ৰ তেওঁক গৈ খুদিলে ঠিক আছে কোনো হেল্প কৰিব নোৱাৰে লাষ্টত গৈ পেলাই তাই এই ৰেক্লুজ বুলি যে কৈছে ভিলেজ খনৰ যোন এগৰাকী হয়তো তেওঁ কোনবা একাঘৰীয়া কৰিছিল তেনেকুৱা এগৰাকী মানুহ আছিল তেওঁক গৈ খুদিলে সো সবকে খুদিছে all of the above would be the answer right she asked all of them for help so that's the answer next one what did Lily learn from the passage about mystical lockets passage to ক'ত পঢ়িছিলে কিতাপত she was immersed in a book library গৈ তা পঢ়ি আছিল so তাতে সেই কিতাপত passage এটা পাইছিলে mystical lockets ৰ কিতাপ এখনত তাতে কি লিখা আছিল যে the key to open them could be found in a library the key to open them was hidden within each person the key to open them was with the recluse in the village the key to open them was made of gold and silver কি হ'ব আনসাৰটো কিতাপখনত এইটো লিখা আছিল যে there is something called the key of the heart right আৰু সেই key of the heart to use কৰি পেলাই মানুহে যি কোনো লক খুলি দিব পাৰিব পৃথিৱীৰ আৰু key of the heart to প্ৰত্যেকজন ব্যক্তিৰ ভিতৰতে পোৱা যায় ঠিক আছে হেনেকে কৈছে মানুহে নিজৰ ভিতৰতে বিচাৰি পাব হেতু হেনেকে কোৱা আছিল so it was said যে the key of opening mystical lockets the key for opening mystical lockets was hidden within each person that is the answer ঠিক আছে b is the answer ঠিক আছে answer is b যদি আপুনি চাব বিচাৰিছে হয় নে নহয় sorry কেনেকে কলে এটো কিয় হ'ব লাগে এটো আনসাৰ মই ভাবা আনসাৰটো কিয় নহয় আপুনি যদি বেলেগ আনসাৰ দিছিলে এটো সেন্টেন্স one day while immersed in an old book with about mystical lockets Lily came across a passage that mentioned the existence of a key of the heart it said that this key could open the most stubborn of locks but it was hidden within each person that is the answer বুজি পাইছে এডখৰ আছে আনসাৰটো okay one more what message was inside the locket and what did Lily realize about it লকেটটোৰ ভিতৰত কি মেসেজ পোৱা গল আৰু লিলিয়ে মেসেজটো পঢ়ি কি বুজি পালে লাষ্ট মেসেজটো কি আছিল লকেটৰ ভিতৰত কাগজখন লিখা আছিল the truth is in the journey not in the destination আৰু তাৰ পৰা তাই কি বুজি পালে যে তাৰ মানে এই যে তাই নিজৰ ভিতৰত এটা সেলফ ডিসকভাৰী সেলফ ৰিয়েলাইজেচন এটা জাৰ্নি এটাত গৈছে that is the truth eko external bostu truth nai ta mane the truth is inside us the truth is something intrinsic it is not something extrinsic so therefore what did Lily realize the treasure is within ঠিক আছে etu kobo paru or you could say the journey is the destination etu ho pare the truth is what you seek etu to nohoy mystery is yet unsolved eneko nohoy ei duta bhal options hoy but যদি আমি এক্সাক্ট আনসারটো চাবলৈ যাও লাস্ট প্যাসেজটো চাই লও কি লিখা আছে
that the real treasure was the journey of self-discovery she had undertaken. Real treasure kuntu hoy? The journey of self-discovery. That is what she realized. Right? The real treasure was the journey of self-discovery. ঠিক আছে? So, kuntu answer kom yate? Journey is the destination. The treasure is within. Answer to hobo je tai a self discovery juntu journey goise, that is the real treasure hetu boli kole no. So that means the treasure is within. Ji treasure bisari ase to bahirot bisari pabosu nohoy, nijor bhitorot gole he, nijok self discover koribole gole he, that is the treasure hetu tai buji pale. So that is the better answer karon passage to directly hetu pine refer korise. Clear? Thik hai? Even though this is a good option, passage to kintu etu basically focus korise. So this is the answer, and passage should be hisabote answer to dia best. Now we will take a look at a similar passage, a similar comprehension based question. Kintu passage to etia beleg hobo sabo ha. Now let's go through this passage. A2 passage porhu etia. Again, passage to solve kora start agore moi ki koisu ebar just porhi sabo je passage to kene kwa. Here the passage is one short paragraph, two short paragraphs, and this concluding paragraph. Tar bhitore passage to again. Then we have some questions. Questions keta kene kwa? What was the result of Napoleonic Wars? What is the meaning of the term culminated? What is the summary of the passage? Enekwa type questions. Thik ase direct questions e hoy ebur. Passage to the answers bilak humai ase. Kintu summary etao hudise no. So summarize koribole ami passage to janibo lagibo passage to ki koise. So we have to read the passage. So let's read the passage once. So ebar porhi sao. Moi apnalokor karone porhi disu. Huni jaok, buji jaok. Moi explain koriyo goi thakim bostubur. Let's begin. Okay? The Kingdom of Spain was created in 1492 with the unification of the Kingdom of Castile and the Kingdom of Aragon. For the next 3 centuries, Spain was the most important colonial power in the world. It was the most powerful state in Europe and the foremost global power during the 16th century and the greater part of the 17th century. Spain established a vast empire in the Americas stretching from California to Patagonia, and colonies in the Western Pacific. Spain's European wars, however, led to economic damage, and the latter part of the 17th century saw a gradual decline of power under an increasingly neglectful and inept Habsburg regime. The decline culminated in the War of the Spanish Succession, where Spain's decline from the position of a leading Western power to that of a secondary one was confirmed, although it remained the leading colonial power. Okay? That is the first paragraph. Tamane ki bujaise? Yate basically Spain or history to apuna koise. Spain country khonor juntu history ase hetu bujaise. Je Spain agote ki asle Kingdom of Castile or Kingdom of Aragon boli dukhon beleg kingdoms asle, dukhon beleg rajyo asile. Right? Ei dukhon rajokto jetia ekeloge culminate hoy gol, then we got the Kingdom of Spain. Right? Unify jetia hoy gol dukhon. Tar pisot next 300 বছৰ তিনটা হতিকা 1492 পৰা মানে 1492 1592 to 1692 to 1792 হেকিন লেকে বুজাইছে তাৰ মানে for the next 3 centuries কি হল তাৰ পিছত Spain was the most important colonial power. Spainor পৰা মানুহ গৈ পেলাই Spanish মানুহে গৈ পেলাই পৃথিৱী বেলেগ বেলেগ জায়গাত দখল কৰি গৈ আছিল মানে colonize কৰি গৈ আছিল, right? Just like the British colonized India later on, তাৰ আগতে কিন্তু Spain colonize কৰি আছিল গোটেই পৃথিৱীখনৰ বেলেগ বেলেগ জায়গাত বেলেগ বেলেগ অঞ্চলত. So Europe was one of the most important powers, and global powers bilakor bhitor Spain was at the forefront. Azir jeneke manhoe koi je USA sobotke powerful country etc etc. Tetia hetu time of 1700s ot amane Spain had been 1500 1600 1700s. Spain was the greatest power. Thik ase? During the 16th century and greater part of the 17th century. 16th century mane ki hobo? 16th century mane hoise 1500s. 17th century mane hoise 1600s. ঠিক আছে? Spain established a vast empire in the Americas stretching from California to Patagonia and colonies in the Western Pacific. America বুলি ইতিয়া যোনখিনি আমি জানো তে তাতো স্পেইনে গৈ পেলাই এস্টাবলিশ কৰি বহি আছিল হেতু টাইমত, ঠিক আছে? আৰু স্পেইনৰ কিন্তু ইউৰোপিয়ান ওয়াৰ যিখিনি হল ন, ইউৰোপত হিয়তে দখল কৰিবলৈ যিখিনি হিয়তে যুদ্ধ যুজিব লগা হল বেলেগ বেলেগ কিংডমছৰ লগত, হেতু কিন্তু বহুতখিনি ইকোনমিক ড্যামেজ বহুতখিনি effect পেলালে স্পেইনৰ ওপৰত। আৰু later part of the 17th century তাৰমানে 1600s ৰ পিছৰ ফালত 1650 1660 1670 80 90 হেনেকুৱা টাইম খিনিত কি হল লাহে লাহে স্পেইনৰ পাৱাৰটো কমি আহিব ধৰিলে। কিয়? কাৰণ there was হেতু টাইমত যোনটো পাৱাৰ আছিল স্পেইনত
the Habsburg regime, Habsburgৰ শাসনত আছিলে, সেই বৰ এটা এফেক্টিভ নাছিলে। They did not know how to rule well. ঠিক আছে, ভাল ডিসিশনছ লোৱা নাছিলে, তেওঁলোকৰ ডিসিশনছবিলাক বৰ এটা এফিচিয়েণ্ট নাছিলে, এফেক্টিভ নাছিলে। সো কি হ'ল, লাহে লাহে গৈ পেলাই যেতিয়া যোনে ৰুল কৰি আছে তাক যদি মানুহে উইক বুলি পাৰচিভ কৰে, লাহেকে কি হ'ব, বেলেগে চান্স ল'ব যে আমি আহি যাওঁ ৰুলিং পাৱাৰত, ইয়াক গুচাই দিওঁ, আমি স্পেইনত ৰুল কৰিম এতিয়া, ৰাইট? উই উইল বি দ্য ৰুলাৰ্ছ অফ দ্য মেইন ৰুলাৰ্ছ অফ প্ৰিন্সিপাল ৰুলাৰ্ছ অফ স্পেইন। সো তেনেকে কিছুমান বেলেগ বেলেগ গ্ৰুপছ আহি গ'ল যে হেবছবাৰ্গ ৰেজিমটো কটাও, আমাৰ ৰেজিম এটা আনো। কিন্তু একেটা টাইমত বেলেগ বেলেগ গ্ৰুপছ ওলালে তো নিজৰ মাজতে এটা চিভিল ৱাৰ এটা ষ্টাৰ্ট হৈ গ'ল। দেৰ ষ্টাৰ্টেড আ ৱাৰ ফৰ স্পেনিছ ছাকচেছন, যে হেবছবাৰ্গক গুচাই কোন আহিব নেক্সট। চ' তেতিয়া কি হ'ল, স্পেইনৰ গোটেই পাৱাৰটোৱে এতিয়া এনেকুৱা হৈ গ'ল যে লাহে লাহে গ্ল'বেল পাৱাৰৰ পৰা সিহঁতে কমি আহিলে পাৱাৰটো। কিয়? বিকজ নিজৰ মাজতে কাজিয়া লাগি আছে। স্পেইনৰ মাজতে স্পেনিছ মানুহে নিজৰ মাজত কাজিয়া লাগিছে, আমি পাৱাৰত আহিম, আমি পাৱাৰত আহিম, ঠিক আছে। কিন্তু তাৰ আগলৈকে ধুনীয়াকৈ কোনোবা এটাই চলিড পাৱাৰ এটা লয়। হেবছবাৰ্গৰ আগত যোন আছিলে তেওঁলোকে নিজে চলিড কণ্ট্ৰলত ৰাখি গোটেই স্পেইনক, আৰু তাৰ পৰা স্পেনিছ মানুহখিনিক বেলেগ বেলেগ জেগালৈ পঠাই কলনাইজ কৰি পেলাই গোটেই ৱৰ্ল্ডত এটা ছুপাৰ পাৱাৰ এটা বনি আছিলে স্পেইন। চ' 17th century লেটাৰ হাফত কিন্তু পাৱাৰটো কমি আহিলে। বাট ডেফিনেটলি ষ্টিল লিডিং কলনিয়েল পাৱাৰ ষ্টিল আছিলে সেইটো টাইমলৈকেও। তাৰপিছত কি হ'ল, লেটছ ৰিড। The 18th century saw a new dynasty, the Bourbons, which directed considerable effort towards the institutional renewal of the state with some success, peaking in a successful involvement in the American War of Independence. The end of the 18th and the start of the 19th centuries saw turmoil unleashed throughout Europe by the French Revolutionary and Napoleonic Wars, which finally led to a French occupation of much of the continent, including Spain. This triggered a successful but devastating war for independence that shattered the country and created an opening for what would ultimately be the successful independence of Spain's mainland American colonies. তাৰমানে কি হ'ল, 17th century শেষৰ পিনেতো কি হ'ল আমি গম পালোঁ, স্পেনিছ ৱাৰ ফৰ ছাকচেছন আৰম্ভ হৈ গ'ল। 18th century আহি কি হ'ল, তাৰপিছত যেতিয়া 1700s সোমালেহি, 1700sত বাৰ্বনছ বুলি এটা নতুন এটা ডাইনেষ্টি আহি গ'ল। সিহঁতে কণ্ট্ৰলত আনিলে ভালেখিনিয়ে, স্পেনিছ ৱাৰ অফ ছাকচেছনটো খতম হ'ল, বাৰ্বনছ বিকেম ভিক্টৰিয়াছ, দে কেম ইনটু পাৱাৰ এণ্ড সিহঁতে কণ্ট্ৰল কৰিলে ভালেখিনি। তাৰ মাজত সিহঁতে ৰিনুৱেল কৰিব ট্ৰাই কৰিলে ষ্টেটখন, আৰু আমেৰিকান ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চত সিহঁতে এটা ডাঙৰ ভূমিকা এটাও সিহঁতৰ আছিলে। চ' ডেট ৱাজ লাইক দ্য হায়েষ্ট পিক পইণ্ট অফ দ্য বাৰ্বনছ। আৰু তাৰপিছত কি হ'ল, 18th century শেষ হ'ল, 100 বছৰমান বাৰ্বনছে ৰুল কৰিলে মোটামুটি। 19th century আৰম্ভ হ'ল, তাৰমানে 1800sলৈকে আহিব লাগিব, 1700sৰ পৰা 1800sলৈকে আহিছোঁ। 1800sত কি হ'ল, ফ্ৰেঞ্চ ৰেভলিউচনাৰী ৱাৰ এটা আৰম্ভ হ'ল, নেপলিয়নৰ ৱাৰ্ছ আৰম্ভ হ'ল। তেতিয়া লাহেকৈ ফ্ৰান্সে বেছি ডেভেলপ কৰিব ধৰিলে ইন টাৰ্মছ অফ পাৱাৰ, পাৱাৰ যদি ক'বলৈ যাওঁ। চ' ফ্ৰান্সে লাহে লাহে ইউৰোপৰ বেলেগ বেলেগ পাৰ্টছ অকুপাই কৰিব ধৰিলে, ইনক্লুডিং আ লট অফ দ্য স্পেনিছ মেইনলেণ্ড। স্পেইনৰ যোনটো অৰিজিনেল স্পেইনৰ যোনখিনি লেণ্ড আছিলে, স্পেইনৰ বেলেগ ইউৰোপিয়ান কলনিজবিলাকতো ফ্ৰেঞ্চে দখল কৰি ল'লেই, লগতে মেইনলেণ্ড স্পেইনতো হেঁচি পেলাই দখল কৰিব ধৰিলে ফ্ৰান্সে। চ' ফ্ৰেঞ্চ পাৱাৰ আহি গ'ল তেতিয়ালৈকে আৰু লাহেকৈ, ঠিক আছে। আৰু এইটোৰ মাজতে কি হ'ল, যেতিয়া স্পেইনে নিজক প্ৰটেক্ট কৰিবলৈ ফ্ৰান্সৰ লগত যুদ্ধ যুঁজিবলগীয়া হ'ল, বেলেগ জেগাত সিহঁতৰ যোনবোৰ কলনিজ আছিলে, যেনেকৈ আমেৰিকান কলনিজবোৰ আছিলে, তাতে সিহঁতে এফৰ্ট দি থাকিব পৰা নাই। চ' তেতিয়া কি হ'ল, তেতিয়া আমেৰিকান যিখিনি তাতে স্পেনিছ মানুহৰ বাহিৰে যিখিনি মানুহ আছিলে, তেওঁলোকে এটা চান্স পাই গ'ল যে লেট আছ ৰিভল্ট এগেইনষ্ট দ্য স্পেইন। যেনেকৈ আমাৰ ইণ্ডিয়াত যেনেকৈ ব্ৰিটিছৰ এগেইনষ্টত ৰিভল্ট হ'ল, সেইটো টাইমত দ্য ব্ৰিটিছ ৱাৰ বিজি ফাইটিং ৱৰ্ল্ড ৱাৰ, ৰাইট? ঠিক তেনেকৈ আমেৰিকান বাকী মানুহখিনিও তেতিয়া চান্স পাই গ'ল যে স্পেইন ইজ বিজি ফাইটিং ফ্ৰান্স নিজৰ দেশত, তে আমি এটা চান্স লওঁ, লেটছ ৰিভল্ট ফৰ ইণ্ডিপেণ্ডেঞ্চ। তেতিয়া আমেৰিকাটো ৱাৰ ফৰ ইণ্ডিপেণ্ডেঞ্চ এটা ষ্টাৰ্ট হৈ গ'ল। মেইনলেণ্ড আমেৰিকান কলনিজবিলাকো হেৰাই পেলালে স্পেইনে, দে গট এন অপেনিং ফৰ ইণ্ডিপেণ্ডেঞ্চ, ঠিক আছে। চ' এইটো বস্তু হৈ গ'ল 18th century শেষৰ পিনে আৰু 19th century ষ্টাৰ্টিঙৰ পিনে। চ' এৰাউণ্ড 1800sৰ ভিতৰত এইবিলাক বস্তু হৈছিলে। Following a period of growing political instability in the early 20th century, এতিয়া 1900sলৈকে আহিছোঁ, 1920s, 1910, 1920, 1930, সেই পিৰিয়ডটোত। তেতিয়া এনেকৈ হ'ল, following a period of growing political instability in the early 20th century, in 1936, Spain was plunged into a bloody civil war. তেতিয়া যেতিয়া একো ভালকে গাইডেন্স দিব পৰা নাই, গভৰ্নেন্স ভাল হোৱা নাই স্পেইনত, তেতিয়া কি হ'ল, মানুহবিলাকৰ মাজত মানুহ অতিষ্ঠ হৈ যায় ন, মানুহৰ মাজত তাৰপিছত বেলেগ বেলেগ আইডিঅলজিজ ফৰ্ম হয়, তাৰপিছত বেলেগ বেলেগ আইডিঅলজিজৰ মানুহৰ মাজত তাৰপিছত এখন যুদ্ধ আৰম্ভ হয়, এগেইনষ্ট চিভিল ৱাৰত আহি গ'ল। চ' 1936ত স্পেইন ৱাজ প্লাঞ্জড ইনটু, তাৰমানে স্পেইন এক ধৰণে ডুবি গ'ল চিভিল ৱাৰত, সেনেকৈ কৈছে, ঠিক আছে। The war ended in a nationalist dictatorship led by Francisco Franco, which controlled the Spanish government until 1975. So 1975লৈকে 1975লৈকে
Hey, Francisco Franco's dictatorial governance under ahi goisil Spain after the Civil War had ended. Civil War to the end hole, Francisco Franco came into power. He was a dictator, and 1975 leke teoe power asile. Hetu bostu bujaise. So that is the entire history of Spain. Basically, keneke Spain bonisile aru Spain 1975 leke kuntu trajectory keneke ki ketia ki hoisile gutekhini ei passage to bujai dise, right? That is the passage. We understood the passage, ami words bilak buzilu, phrasing bilak buzilu, gute concept to buzi palu. Now let's solve the questions फटाफट से, ठीक है? Questions केटा फटाफट solve करो now. Let's see. What was the result of Napoleonic Wars? Ki hol Napoleonic Wars or karne? A small part of the continent was occupied by French people. No. France major areas cover kori lusile. No, heneke koise Napoleonic Wars, French Revolutionary Wars or karne ki hoisile? France had taken up major parts of Europe. Spain or dominion to otorai di pele France ahi goisile. So this is not correct. A is not correct. B ki hobo? Spain was occupied by the French. Yes, kind of. War of Independence was unable to yield any positive result. Etu eko koto passage to etu bikhoy koa nai. American colonies were destroyed after the war. Enekyo passage to koa nai. So this is the only option remaining. Spain was occupied by the France, which is true because hetu karone Spain had to dictate all their efforts towards protecting themselves, defending themselves, and he karone American colonies bilak hiyote herai pelale, right? So B is your correct answer here. Buzi paise? Elimination process jabo jodi keteba answer to sure no hoy jen lage no, just go through an elimination process. Je aru eta bostu sabo students, passage ot jundu bostu passage to bujua nai ba passage to likhi directly koa nai ba passage to jundu bostu mean kora nai no, hetu bostu jodi option ot dia ase, that is usually never the answer. Passage to jundu bostu bujaise hetu basis ot he answer to dibo, that is basic comprehension aru, thik ase? So junbilak bostu passage to koa nai hebilakot najabo answer dibole, thik ase? Next one, what is the meaning of the term culminated? Culminated শব্দটো অৰ্থটো বুজাইছে, so now you have to give the answer from a vocabulary perspective. Culminate হোৱা মানে কি? Culminate হোৱা মানে বহুত কিবা কিবি ঘটনা ঘটি আছে বুলে আৰু গুটেখিনি গৈ পেলাই লাষ্টত আহি পেলাই এটা পইণ্টত আহি পেলাই সেটেল হলহি, বা গুটেখিনি ডেভেলপমেন্টস হৈ পেলাই এটা পাৰ্টিকুলাৰ পইণ্টত আহি পেলাই এটা ফাইনেল পইণ্ট এটা পালেহি, হেতু কোৱা হয় culminate হোৱা বুলি, ঠিক আছে? দুখন দেশৰ মাজত বুলে যুদ্ধ লাগি আছে, বহুত টাইমৰ পৰা যুদ্ধ লাগি আছে, যুদ্ধখনৰ অন্তত কি হল গৈ এখন দেশে আন এখন দেশত বুলে নিউক্লিয়াৰ এটাক কৰিলে বুলে, that is the culmination of the war, যে নিউক্লিয়াৰ এটাক কৰি দি খতম, ঠিক আছে? That is culmination basically. So culminated বুলি কলে what is the correct meaning? এইকেইটা পইণ্টছৰ ভিতৰত ইন্ট্ৰোডিউস কৰা যোৱা নাই একো, nothing is being introduced, ঠিক আছে? ইন্ট্ৰোডিউস কেতিয়াবাতে হৈ গৈছে বস্তুবোৰ, জাস্ট এটো ফাইনালি খতম হৈছে হি, সো ইন্ট্ৰোডাকশনৰ কথা নাহে. Guide or transform? No. Guide kora transform kora kotha bujwa nai. Follow a particular path? Not really. Culminate hobole eneka hoise eta particular path hote jabole, beleg pathor pora beleg events hoi pela ahi pela eta point culminate hobo pare hi, thik ase? So correct answer would be reach the highest point. Je kiba eta certain events were building up towards something, finally go pela kiba eta major event eta hoi gol, that is the culmination, thik hai? So that is correct. Je kiba eta bostu it has reached the highest point or the most intense point, thik ase? The point of highest intensity. Next one, what is the summary of the passage? Eta summarize, eta jodi line ot summarize kori dibole jao gute passage to kihor upor asile, what is the summary of the passage? Very easy, kok. Passage to basically eta bostu upor asile, ki asile hetu? Devbrot ki khobor? Aji comprehension kori asu Devbrot, reading habit to alop korai di asu apnok hokolore. Yeah, agore jekhini classes korisu grammar vocabulary hekhini apnaloke jodi soa hoa nai sai lobo. Devbrot, you as well prepare kori asu jodi, make sure classes khini complete site hoi dia. Gutekhini bostu exam ot directly apnalokor bahut khini kamot ahibo. What is the summary of the passage? It is the history of Spain. Tatke beleg aru ki enu kom? Spain or gute mohagatha khon gai dile, gute history to gai dile, history lesson eta di dile basically amak. Tate history of Spain or bahiri aru ki ami tate title dibologia ase. Summary hetu e. আমি যদি সংক্ষিপ্তভাৱে কবলে যাও, then history of Spain, that's the passage, ঠিক আছে? Next one, what occurred in the latter part of the 17th century? 17th century হেখৰ পিনে কি হৈছিলে হেতু হুদিছে, what happened in the latter part? Correct answer would be, so 17th century hekhor pine ki hoisile jodi apuni exactly monot pela par na 17th century hekhor pine ki hoisile, just go to the passage once. 17th century gute passage to amak eta de goisno yate to 18th century leke ahi goisile. Let's go to 17th century.
17th century কি হৈছিলে বুলি কৈছে চাই লওক latter part of the 17th century কি হৈছিলে Spain's European wars, however, led to economic damage, and the latter part of the 17th century saw a gradual decline of power under an increasingly neglectful and inept Habsburg regime. That's what happened. ঠিক আছে? So, আমি ক'ব লাগিব যে Spain lost a lot of power under the Habsburg regime. That is what happened in the latter part of the 17th century. So, ক'ত আছে সেইটো? এইটো, power steadily declined under Habsburg regime. Spain was no longer regarded as a ruling colonial power. No, they were still a significant colonial power. হেতু কৈছে passage to episode ঠিক আছে যে তথাপি Spain colonial power হিচাপে আছিল এটা significant colonial power হিচাপে. It's just that they were losing territory. ঠিক আছে they were losing the power that they once had. কিন্তু colonial power significant colonial power তথাপি আছিল কিন্তু the more important thing is that power কাৰ under lose হৈছিল Habsburg regime under lose হৈছিল. So therefore power steadily declined under Habsburg regime. That is the correct answer. ঠিক আছে one more. Let's see. Oh, acha nai niki amar hoi gol passage to boria questions complete. So students tenehole aji apunaloke olopman reading habit etao pale logote questions ketao solve korile passage keta easy asile not that difficult. What I want you to understand now is the comprehension or karone no understand this olop mondi hunok moi ki koi asu etia ei next 1 minute hunok ki koi asu comprehension or karone reading habit to lage আপোনাৰ গ্ৰামাৰ ভোকাবুলাৰি আপোনালোকে মোৰ হৈতে যদি কন্টিনিউয়াসলি সিৰিয়ালি ক্লাसेस কেটা কৰিছে মই স্টেপ বাই স্টেপ আপোনালোকক নিছো আপোনালোকে মন কৰিছে মই পাৰ্টস অফ স্পিচ পঢ়াইছো দেন সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্ট এনেকে স্টেপ বাই স্টেপ গৈছো আপোনালোকে প্ৰত্যেকটো বস্তু বুজি আহিছে গ্ৰামাৰ পঢ়ি আহিছে ভোকাবুলাৰি পঢ়ি আহিছে ঠিক আছে মোৰ টেলিগ্ৰাম গ্ৰুপৰ লিংকটো মই ভিডিওৰ লগত কমেন্ট সেকশন দিয়া থাকিব টেলিগ্ৰাম গ্ৰুপত এতিয়া আপোনালোকে প্ৰেক্টিস সেটছও পাব আপোনালোকে যিখিনি বস্তু মই পঢ়াইছো তাৰ থিওৰিটিকেল নোটছও পাব সেই বস্তুখিনি আপোনালোকে ধুনিয়াকৈ চাব পাৰে ইউ হেভ অল দ্য নলেজ এণ্ড ইনফৰমেশন ফৰ ইউ টু বি কনফিডেন্ট and basically be adept at the language ঠিক আছে ইংলিশত আপোনালোকে এটা বেসিক আপোনালোকৰ এটা আন্ডাৰষ্টেণ্ডিং ফাউন্ডেশনাল এটা স্ট্ৰেংথ এটা থাকিবলৈ আপোনালোকৰ সাফিশিয়েন্ট বস্তু আছে এটা হাতত ক্লাसेस যিখিনি মই মেটেৰিয়েল দিম হেখিনি গুটেখিনি নাও কম্প্ৰিহেনশন to এটা এনেকুৱা বস্তু আপোনাৰ তেতিয়া ডেভেলপ হয় কম্প্ৰিহেনশন স্কিলটো যেতিয়া আপুনি ল্যাঙ্গুৱেজৰ লগত লাহে লাহে কমফৰ্টেবল হ'ব ধৰে আৰু ল্যাঙ্গুৱেজ যিকোনো ভাষা আজি অসমীয়াতে আপুনি যদি অলপ কমফৰ্টেবল হ'ব আছে ভাষাটোৰ লগত আপুনি ভাষাটো অকনমান ক'বলে প্ৰেক্টিস কৰিব লাগিব পঢ়িব লাগিব অলপমান ভাষাটোৰ টেক্সট কিছুমান আপুনি বেলেগে হে ভাষাটো ন্যাচুৰালি কেনেকৈ ইউজ কৰিছে হেতু শুনিব লাগিব ৰাইট সো মই সেই কাৰণে এই ৰিডিং হ্যাবিটটো যে আজি ক্লাছত কৰালো ন মই পঢ়াই শুনাইছো আপোনাক প্ৰপাৰ প্ৰনাউন্সিয়েচন প্ৰপাৰ ফ্ৰেজিং কেনেকৈ আপুনি ইউজ মানে নিজেও পঢ়িলে কেনেকৈ ইউজ কৰিব লাগে ওয়াৰ্ডছ কেটা প্ৰনাউন্স কৰোতে সো শুনিলে ন দ্যাট ইজ ওয়ান হ্যাবিট ৰিডিংৰ টাইমত নিজে পঢ়াটো যে মই পঢ়ি বুজিব ট্ৰাই কৰিছে যে এইটো ওয়াৰ্ডৰ মিনিং কি বা এইটো মই নাজানো লেট মি লুক ইট আপ এইটো বস্তু পঢ়ি পেলাই সেন্টেন্সটো বুজিব ট্ৰাই কৰিছে কলে কি এক্স্যাক্টলি 10 লাইন কথা লিখিছে যদি হাউ ডাজ দ্য ফাৰ্স্ট লাইন ৰিলেট টু দ্য 10th লাইন কেনেকৈ ডেভেলপ কৰিছে বেসিক্যালি টেক্সটটো যে ফাৰ্স্ট লাইনটো কথাটো গৈ পেলাই থাৰ্ড লাইনত গৈ অলপমান হেতু ডেভেলপ কৰিলে থাৰ্ড লাইনৰ পৰা 7th লাইনলৈ আৰু অলপ হেতু বিল্ড কৰিলে দেন আনি পেলাই 10th লাইনত 9th বা 10th লাইনত হেতু কালমিনেট কৰি কনক্লুড কৰিলে কথাটো এই বস্তুটো নিজে পঢ়ি বুজিব পাৰো দ্যাট ইজ কম্প্ৰিহেনশন ঠিক আছে সো তাৰ মানে কম্প্ৰিহেনশন বস্তুটো হৈছে আপুনি ল্যাঙ্গুৱেজটোৰ লগত অলপ ইনভলভ হ'ব লাগিব আপুনি ল্যাঙ্গুৱেজটো পঢ়িব লাগিব ল্যাঙ্গুৱেজটো শুনিব লাগিব ৰাইট ল্যাঙ্গুৱেজটো নিজে অলপমান কোৱা প্ৰেক্টিস কৰিব লাগিব সো দ্যাটস ওয়াই ডেইলি এটা ৰিডিং হ্যাবিট এটা ৰাখক if you actually want to crack exams jot english to eta syllabus part jot comprehension to part ot ase syllabus you have to develop a daily at least 15 minutes or reading habit eta rakhok ঠিক আছে reading apuni korpra kori pare mor telegram group ma reading material upload kori goi thakim daily you can read from there you can also read jikono newspaper editorial hindu indian express editorial articles keta website ot goleo apnaloke daily at least duta free editorial articles diye teoloke editorial article to পঢ়িব পাৰে তেতিয়া আপোনাৰ ৰিডিংও হল লগতে কারেন্ট অ্যাফেয়ার্সও কভার হল সো আপুনি ৰিডিং হ্যাবিট to ৰাখিব if you actually want to develop in the language as a whole plus specifically যদি আপুনি comprehension to develop কৰিব বিচাৰিছে নিজৰ ঠিক আছে I hope you keep that in mind বাকি আপোনালোকে ক্লাसेस তো গুটেখিনি ইয়াতে পাই যাব আপোনালোকে মোৰ ক্লাसेस খিনি ফলো কৰি থাকিব পাৰে মই এই নেক্সট ক্লাছত আপোনালোকৰ লগত যোনটো মই নেক্সট ক্লাছ কৰিম ফৰ অল অফ ইউ ষ্টুডেণ্টছ হু আৰ প্ৰিপেয়াৰিং ফৰ দ্য B.Ed এক্সাম মই আপোনালোকৰ কাৰণে এটা কমপ্লিট ফুল মান্থ ৰিভিজন এটা আনিবলৈ গৈ আছো এক্সাম যোনে B.Ed ৰ এক্সাম দিবই হ'ব এতিয়া লাহেকৈ জুনত ষ্টাৰ্টিংৰ পিনে আপোনালোকৰ কাৰণে খুবেই ইম্পৰ্টেন্ট হ'ব নেক্সট ক্লাছটো আৰু বাকি যোনে যাৰ এক্সামছ অলপ দেৰি কৰি আছে জুলাই লৈকে আছে আপোনালোকে কিন্তু নেক্সট ক্লাছটো মিছ নকৰিব বিকজ নেক্সট ক্লাছত মই এই গুটেই প্লেলিষ্টত এই যোৱা মাহ যিমানখিনি মই ক্লাছেছ কৰালো গ্ৰামাৰ ভোকাবুলাৰি কম্প্ৰিহেনশন মই তাৰে গুটেইখিনিৰ এটা ৰিভিজন মডেল পেপাৰ
আপোনালোকৰ এটা চ্যালেঞ্জ লৈ আহি আছো তাৰ মানে আপোনালোকৰ ৰিভিজনো হৈ যাব লগতে আপোনালোকে এখন কমপ্লিট কোৱেশ্চন পেপাৰ সলভ কৰা হৈ যাব নেক্সট ক্লাছটোত ঠিক আছে ইট উইল বি আ মডেল পেপাৰ প্লাস ৰিভিজন সেশন তাৰ মানে আপোনালোকে কমপ্লিট মডেল পেপাৰ এখন সলভ কৰিব লগতে যিমানখিনি পঢ়ালো এই গোটেই মাহত গোটেইখিনি গ্ৰামাৰ ভোকাবুলাৰি কম্প্ৰিহেনশন গোটেইখিনি ৰিভিজনো হৈ যাব আপোনালোকৰ সো ডু নট মিছ দ্য নেক্সট ক্লাছ আমি কমপ্লিট কোৱেশ্চন পেপাৰ এখন সলভ কৰিম নেক্সট ক্লাছটোত ঠিক আছে নেক্সট ক্লাছটো আমাৰ হ'বলৈ গৈ আছে অহা পৰহি আজি ক্লাছটো যে লাইভ লৈছো অহা পৰহি তাৰ মানে মই যদি ডেট হিচাপে ক'বলৈ যাওঁ টুডে ইজ 27th Wednesday 29th Friday 29th Friday আমাৰ 29th May 2026 Friday আপোনালোকে এই ক্লাছটো পাই যাব revision plus complete model paper do not miss this for all of you students who are going for the B.Ed entrance exams English or আমি complete paper এখন solve কৰিম হেনাখন ঠিক আছে so now এটা বস্তু কৰিছো students আপোনালোকে যদি আমাৰ কোৰ্সেছৰ বিষয়ে কিবা জানিব বিচাৰিছে গোটেইখিনি কোৰ্সেছৰ ইয়াতে বৰ্তমান যিটা কাৰেন্ট প্ৰেজেন্ট কোৰ্সেছ চলি আছে আমাৰ গোটেইখিনি ইয়াতে স্ক্ৰিনত মই আপোনালোকৰ সন্মুখত দেখাই দিছো এই কোৰ্সেছ গোটেইকিটা আপোনালোকে আমাৰ এপৰ থ্ৰুদি জয়েন কৰিব পাৰে আমাৰ এপৰ লিংকটো ভিডিওৰ ডেসক্ৰিপচন বক্সত দিয়া আছে if you want to learn about any of these courses আপোনালোকে এই নম্বৰটোত নিশ্চিন্ত মনে কল কৰিব পাৰে আপুনি এডিশনাল ইনফৰমেশন গম পাবো নম্বৰটোত কল কৰি পেলাই আৰু যদি আপোনালোকে এপত গৈ পেলাই জাস্ট কোৰ্সটোৰ বিষয়ে পঢ়ি চাই তাতো গোটেইখিনি ইনফৰমেশন দিয়া আছে you can read it once as well আপোনালোকে কোৰ্স কেটাৰ in-depth details খিনি যাতে পাই যাব along with the study plan and every other important information related to the course so Assam Police exam ADRE grade 3 grade 4 দুটা লেভেলৰ exam upcoming যোনটো আমাৰ next A2 phase ত আহিব ADRE পৰীক্ষা লগতে আপোনালোকে অভিজিত স্যাৰ মেথছৰ ক্লাছ APSC কমপ্লিট ক্ৰ্যাশ কোৰ্স প্ৰিলিমছ এক্সামৰ কাৰণে বা যদি আপোনালোকে APSC ফুল ফাউন্ডেশন কোৰ্সও বিচাৰিছে ফাউন্ডেশন কোৰ্সও আছে প্ৰিলিমছ প্লাস মেইনছ লেভেল দুইটা কভাৰ হোৱাকৈ আৰু লগতে আসাম টিচিং এক্সামছৰ B.Ed D.Led এই গোটেইখিনি কমপ্লিট আপোনালোকৰ ফাইনেল ৰিভিজন বুষ্টাৰ বেচ আৰু এটা ইতিমধ্যে মুকলি হৈছে আপোনালোকে যদি ফাইনেল ৰিভিজনৰ কাৰণে এটা ফাইনেল পুশ এটা বিচাৰিছে এই কোৰ্সটো আপোনালোকক বহুত হেল্প কৰিব ইয়াতে যোৱা 10 বছৰ কমপ্লিট PYQs B.Ed D.Led গোটেইখিনি কভাৰ কৰা হ'ব along with foundational classes so আপোনালোকে এটো জয়েন কৰিব পাৰে যদি আপোনালোকে B.Ed D.Led পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰিছে D.Led যোনটো PET পৰীক্ষা হ'বলৈ গৈ আছে তেওঁলোক আপোনালোকৰ মাজত যদি কোনোবা হেতু পৰীক্ষা দিম লৈছে তেওঁলোকৰ কাৰণে এটো এটা খুব ভাল ব্যাচ লগতে ব্যাংকিং এক্সামছৰ কাৰণে কমপ্লিট ব্যাংকিং প্ৰেপ ব্যাচটো আছে আৰু লগতে SSC পৰীক্ষা বৰ্তমান CGL ত বহুতখিনি ভেকেন্সি আছে এবাৰ 12000 কৈ অধিক ভেকেন্সিজ SSC CGL এক্সাম সো CGL CHSL CPO গোটেইকিটা পৰীক্ষাৰ কাৰণে আপোনালোকে SSC ৰ এই ব্যাচটো জয়েন কৰিব পাৰে আৰু বাকি এটা মই ভাল খবৰ দি দিও যে বৰ্তমান ইৰ উপলক্ষে আপোনালোকক আসাম মহাপেক যোনটো হয় যত আমাৰ গোটেইকিটা ষ্টেট লেভেল এক্সামছৰ কোৰ্সেছ লগতে बैंक SSC और रेलवे APSC तो बाद दी तार माने बाकी जिमान स्टेट एग्जाम्स আছে আসাম পুলিশ টেট DME ADRE ৰাইট আৰু আহিবলগিয়া জিমান এক্সামস আছে ষ্টেট লেভেলৰ আৰু লগতে बैंक SSC रेलवे জিমান এক্সামস আছে গুটেইখিনি কোৰ্সেছ এবাউটে এটা সাবস্ক্ৰিপচনতে আপোনালোকে পাই যায় এই আসাম মহাপেক কোৰ্স পেকটোত সো আপোনালোকে তাৰ মানে প্ৰত্যেকটো এক্সামৰ কাৰণে বেলেগ বেলেগকৈ কোৰ্স কিনি থাকিবলগিয়া নহয় তেতিয়া সো এই আসাম মহাপেকটো বৰ্তমান ইৰ উপলক্ষে মাত্ৰ 2499 টকাত আপোনালোকে জয়েন কৰিব পাৰিব along with double validity তাৰ মানে বৰ্তমান আপোনালোকে আসাম মহাপেকটো জয়েন কৰিলে নেক্সট 2 ইয়াৰ্স লৈকে ভ্যালিডিটি পাই থাকিব জেনাৰেলি 1 ইয়াৰ ভ্যালিডিটি থাকে ডাবল ভ্যালিডিটি 2 ইয়াৰ্স ভ্যালিডিটি আপোনালোকে অহা 2 বছৰ লৈকে জিমান এক্সামস আহিব আমি হে এক্সামস বিলাকৰ কাৰণে যেটা কোৰ্সও আনিম আপোনালোকে হে কোৰ্সবোৰ বেলেগকৈ কিনিবলগিয়া নহয় হে কোৰ্সবোৰ অটোমেটিক্যালি আপোনাৰ এই এটা সাবস্ক্ৰিপচনতে এড হৈ যাব উইদাউট এনি এক্সট্ৰা charge for or fees 2499 ত এবাৰে জয়েন কৰিব নিশ্চিন্ত মনে অহা 2 বছৰলৈ আপোনালোকে প্ৰিপেয়াৰ কৰি থাকিব পাৰিব APSC বাহিৰ বাকি গুটেইখিনি এক্সামস ইয়াতে আপোনালোকে কভাৰ হোৱা পাই যাব আসাম মহাপেকটো সো মোৰ কোডটো আপোনালোকে ইউজ কৰিব পাৰে Y577 এটো মোৰ ফেকাল্টি কোড হয় ফেকাল্টি কোডটো ইউজ কৰি আপোনালোকে যদি বৰ্তমান আমাৰ আদা 24/7 ৰ এপৰ থ্ৰুদি যদি জয়েন কৰে আসাম মহাপেকটো এই লাভটো লব পাৰিব 2499 2 বছৰৰ বাবে আসাম মহাপেকটো জয়েন কৰিব পাৰিব Y577 কোডটো লিখি থব ইউজ দিস ফেকাল্টি কোড টু জয়েন টু এভেইল দিস অফাৰ স্টুডেন্টস আশা কৰিছো আজিৰ সেশনটো আপোনালোকৰ কামত আহিছে টেলিগ্ৰাম গ্ৰুপৰ লিংকটো কমেন্ট সেকশনত দিয়া থাকিব কমেন্ট সেকশন গৈ টেলিগ্ৰাম গ্ৰুপৰ লিংকটো ক্লিক কৰি মোৰ টেলিগ্ৰাম গ্ৰুপত গৈ ফ্ৰী প্ৰেক্টিস সেটস ফ্ৰী ষ্টাডি মেটেৰিয়েল গুটেখিনি আপোনালোকে ডাউনলোড কৰি পঢ়ি থাকিব পাৰে টেলিগ্ৰাম গ্ৰুপত MCQs পাতিও মই আপলোড কৰি থাকো হেখিনিও আপোনালোকৰ কাৰণে এটা সুন্দৰ প্ৰেক্টিস চলি থাকিব এপৰ লিংকটো ডেসক্ৰিপচন বক্সত দিয়া আছে আৰু নেক্সট ক্লাছত as I said আমি কমপ্লিট revision plus model paper এখন কৰিবলৈ গৈ আছো do not miss that session I'll be seeing in the next class আজিৰ সেশনটো যদি ভাল পাইছে লাইক কৰি দিব সেশনটো শেয়াৰ কৰি দিব পাৰে সেশনটো আপোনালোকৰ ভাইটি ভন্টি দাদা বা ফ্ৰেণ্ডছৰ সৈতে যোনে প্ৰিপেয়াৰ কৰিছে এক্সাম কিটাৰ কাৰণে আৰু লগতে কমেন্ট সেকশনত কিবা ডাউটস কিবা কোৱেৰিজ আছে আপোনালোকে জনাব পাৰে আৰু সাবস্ক্ৰাইব কৰা যদি চেনেলকে সাবস্ক্ৰাইব কৰিব আদা 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আদা সফলৰ বাবে আদা ইংৰাজীৰ বাবে শুভম স্যাৰ লগ পাম নেক্সট ক্লাছত until then take care all the best